হে এভৰিওৱান, নমস্কাৰ। মোৰ নাম সয়ানিকা আৰু কালেশন ছায়া নামৰ এই চেনেলটোত আপোনালোকক স্বাগতম। আজি মই পুনৰ অসমীয়া চাদৰ মেখেলাৰ লগত মেচিং মেকআপ লুক এটা কৰি দেখুৱাম। আজি মই টচ মুগাৰ চাদৰ মেখেলা এযোৰ পিন্ধিছোঁ আৰু মেকআপ লুকটো যিহেতু হেভি জুৱেলাৰীখিনি মিনিমাম ৰাখিছোঁ। এই লুকটো আপুনি বিয়া বা জোৰোণৰ বাবে ৰিক্ৰিয়েট কৰিব পাৰে। আৰু যদিহে এই মেকআপ লুকটো চাই ভাল পাইছে তেন্তে ভিডিঅ'টোৰ তলত লাইক কৰি দিব আৰু চেনেলটোও ছাবস্ক্রাইব কৰি ল'ব। গতিকে আহক মেকআপ ষ্টাৰ্ট কৰোঁ। প্ৰথমে ময়শ্চাৰাইজাৰ লগাম আৰু তাৰ বাবে মই নিভিয়াৰ এই আফটাৰ শ্বেভ বামটো লৈছোঁ। এইটো আচলতে মেন্স আফটাৰ শ্বেভ বাম, কিন্তু মই নিকি টিউটৰিয়েলছৰ পৰা গম পালোঁ যে এইটো আমি ফাউণ্ডেশ্যনৰ আগত ময়শ্চাৰাইজাৰ বা প্ৰাইমাৰ হিচাপে ইউজ কৰিব পাৰোঁ, কাৰণ ইয়াৰ ইনগ্ৰিডিয়েণ্টছত গ্লিচাৰিন আছে আৰু এইটো লগোৱাৰ পিছত মুখখন বহুত ছফ্ট হৈ থাকে আৰু হাইড্ৰেটিঙো ফিল হয়। চ' মই আজি এইটোৱে লগাম। এই ক্ৰীমটো এপ্লাই কৰাৰ পিছত স্কিনত অলপ টেকি বা ষ্টিকি হৈ থাকে, যাৰ কাৰণে ইয়াৰ ওপৰত ফাউণ্ডেশ্যন ব্লেণ্ড কৰাটো সহজ হৈ পৰে। ময়শ্চাৰাইজাৰটো মই ডিঙিটো লগাম। ফাউণ্ডেশ্যনৰ বাবে নাইকাৰ এই স্কিন জিনিয়াছ ফাউণ্ডেশ্যনটো ইউজ কৰিম। হাতত এনেকৈ অলপ উলিয়াই ল'ম, অলপ ৱাৰ্ম আপ কৰি ল'ম আৰু ব্লেণ্ডাৰডালেদি মই গোটেই মুখখনতে আৰু ডিঙিত ব্লেণ্ড কৰি দিম। এই ফাউণ্ডেশ্যনটোৱে মিডিয়াম কাভাৰেজ দিয়ে আৰু এটা ডুই ফিনিশ দিয়ে, ম্যাট, খুব ম্যাট নহয় ফাউণ্ডেশ্যনটো। দেখা পাইছে চাগে অলপ শ্বাইনি শ্বাইনি হৈ আছে, কিন্তু কেতিয়াবা কেতিয়াবা এইটো ফাউণ্ডেশ্যনো ভাল লাগে লগাই। পিছে ফাউণ্ডেশ্যনটো বৰ বেছি হেভি ডিউটি ফাউণ্ডেশ্যন নহয়, শ্বিয়াৰ কাভাৰেজ দিয়ে। বিয়া বাৰুলৈ যাওঁতে আপুনি যদি অলপ হাই কাভাৰেজ বিচাৰে তেতিয়া এই ফাউণ্ডেশ্যনটোৰে দুটা বা তিনিটা লেয়াৰ আপুনি লগাব পাৰে। লিকুইড টেক্সচাৰৰ হোৱাৰ কাৰণে ফাউণ্ডেশ্যনটো বিল্ড আপ কৰিবলৈ খুবেই সহজ আৰু স্কিনত বৰ বেছি হেভি ফিল নহয়। ডিঙিটো ভালকৈ ব্লেণ্ড কৰি লৈছোঁ, হিমালয়ার এই লিপ বামটো লগাই ল'ম। আজি মই কনসিলার লগোৱাৰ আগতে আই মেকআপটো কৰি ল'ম, কাৰণ মই আজি যোনটো আই শ্বেডো পালেট ইউজ কৰিম তাৰ পৰা অলপ ফল আউট হয়, সেইকাৰণে প্ৰথমতে আই শ্বেডোখিনি এপ্লাই কৰি লোৱাৰ পিছত ফল আউটখিনি ক্লিন কৰি ল'ম আৰু তাৰপিছতহে কনসিলাৰ এপ্লাই কৰিম। আই শ্বেডো এপ্লাই কৰাৰ আগতে মই আইব্ৰাউখিনিও কৰি লওঁ, কিন্তু আইব্ৰাউখিনি আজি মই অফ কেমেৰা কৰিম। কিন্তু আপুনি যদি জানিব বিচাৰিছে মই আইব্ৰাউখিনি কেনেকৈ আঁকোঁ, তাৰ বাবে মোৰ আগৰ যিকোনো এটা ভিডিঅ' চালেই হ'ল। আইব্ৰাউ অঁকা হৈ গ'ল আৰু আইব্ৰাউ আঁকিবৰ বাবে মই ৱাট ন ৱাইল্ডৰ এই ব্ৰাউ পমেডটো প্লাছ মেবিলিনৰ এই আইব্ৰাউ পেঞ্চিলডাল ইউজ কৰিছিলোঁ। এতিয়া ষ্ট্ৰেইট আই মেকআপৰ ফালে যাওঁ আৰু আই মেকআপৰ বাবে আজি মই ৱেট ন ৱাইল্ডৰ এই নট এ বেচিক পিচ পেলেটটো ইউজ কৰিম। তাৰ আগতে এটা টেপ লগাই লৈছোঁ যাতে মোৰ আই শ্বেডোখিনি ব্লেণ্ড কৰোঁতে ইমানখিনিলৈকে যায়, তাৰপৰা বাহিৰত যাতে নাযায়। প্ৰথমে মই এই শ্বেডটো এজ এ ট্ৰানজিশ্যন শ্বেড এপ্লাই কৰিম আৰু তাৰ বাবে মই এনেকুৱা ফ্লাফি ব্ৰাছ এডাল লৈছোঁ। আই শ্বেডো লগাওঁতে আমি সদায় লেয়াৰ আফটাৰ লেয়াৰ ডাৰ্ক কৰি যাওঁ। প্ৰথমে ব্ৰাছডালত খুব কম কোৱাণ্টিটিৰ আই শ্বেডোলৈ এপ্লাই কৰোঁ আৰু তাৰপিছত লাহে লাহে ইণ্টেনচিটিটো ইনক্ৰিজ কৰি যাওঁ, কাৰণ একেবাৰতে বহুত আই শ্বেডো লগাই ল'লে ব্লেণ্ড কৰিবলৈ পিছলৈ অসুবিধা হয়। এইবাৰ আগৰ শ্বেডটোতকৈ অলপ ডাৰ্ক শ্বেড এটা লৈ মই মোৰ ক্ৰিজ লাইনত এপ্লাই কৰিম। ট্ৰানজিশ্যন শ্বেডটো এপ্লাই কৰিবলৈ যিমান ডাঙৰ ফ্লাফি ব্ৰাছ এডাল লৈছিলোঁ, ক্ৰিজ লাইনত কালাৰ এপ্লাই কৰিবলৈ তাতকৈ অলপ মিহি ব্ৰাছ এডাল লওঁ, তেতিয়া ক্ৰিজ লাইনটো প্ৰিচাইজ হয়। এতিয়া কাট ক্ৰিজ কৰিবৰ বাবে মই ফ্লেট মিহি ব্ৰাছ এডালত কনচিলাৰ লৈ প্ৰথমে মাৰ্কিং এটা দি ল'ম যাতে মই চকুৰে সন্মুখলৈ চালে সেই মাৰ্কটো দেখা পাই থাকোঁ। আজি যিহেতু মই হেল্ল' আই মেকআপ বা ছেণ্ডউইচ আই মেকআপ এটা কৰিম, তাৰ বাবে মই মোৰ আইলিডৰ মিডল পাৰ্টত কাট ক্ৰিজ কৰিছোঁ। হেল্ল' আই মেকআপ বা ছেণ্ডউইচ আই মেকআপ এই টাৰ্মছবোৰ যদি আপুনি এতিয়া বুজি পোৱা নাই তেন্তে আই মেকআপটো শেষলৈকে চাওক, তেতিয়া নিশ্চয় বুজি পাব। এতিয়া আইলিডৰ যোনখিনি জেগাত কনচিলাৰটো এপ্লাই কৰিছিলোঁ তাতে এই গোল্ডেন আই শ্বেডোটো এপ্লাই কৰিছোঁ। এই শ্বেডটো দেখাত বৰ ধুনীয়া আৰু খুব ধুনীয়াকৈ লাইট ৰিফ্লেক্ট কৰে। ইয়াৰ পিছত মই চকুৰ ইনাৰ কৰ্ণাৰ আৰু আউটাৰ কৰ্ণাৰত আকৌ এবাৰ এই ব্ৰাউন শ্বেডটো এপ্লাই কৰি ল'ম।
আৰু এইবাৰ গোল্ডেন শেডটোৰ লগত এনেকৈ মার্জ কৰি দিম যাতে কোনো হার্শ লাইন দেখা নাপায়। ইয়াৰ পিছত এই ডার্ক চকলেট কালাৰৰ শেডটো লৈ চকুৰ একেবাৰে আউটাৰ কৰ্ণাৰ আৰু একেবাৰে ইনাৰ কৰ্ণাৰত এপ্লাই কৰিম। এই আই মেকআপৰ টেকনিকটোক স্যান্ডউইচ আই মেকআপ বুলি এইকাৰণেই কোৱা হয় যে ইয়াৰ আউটাৰ আৰু ইনাৰ কৰ্ণাৰত একে একে শেডবোৰ এপ্লাই কৰা হয় আৰু মাজত এটা ছিংগল আই শ্বেড' এপ্লাই কৰা হয়। ঠিক তেনেকৈ যেনেকৈ আমি স্যান্ডউইচ বনালে দুখন ব্ৰেডৰ মাজত চিজ আৰু ভেজিটেবলছ পেক কৰোঁ। ব্ৰাউন কালাৰটো দি ক্ৰিজ লাইনডাল আকৌ এবাৰ ডাৰ্ক কৰাৰ পিছত এই ফ্লাফি ব্ৰাছডালেৰে আৰু এবাৰ ব্লেণ্ড কৰি লৈছোঁ যাতে কোনো হাৰ্শ লাইন থাকি নাযায়। ইয়াৰ পিছত মই আইব্ৰাউৰ বনত এই শিমৰি আই শ্বেডোটো এপ্লাই কৰি লৈছোঁ হাইলাইট কৰিবৰ বাবে। আপাৰ লিডৰ কামখিনি হৈ গ'ল। ইয়াৰ পিছত তলৰ লেশ লাইনত অহাৰ আগতে মই কনচিলাৰ লগাই ল'ম। তাৰ বাবে এলেগাৰ্লৰ প্ৰ' কনচিল কনচিলাৰটো ইউজ কৰিছোঁ। চকুৰ তলত, নাকৰ ছাইডত আৰু মুখত য'ত য'ত ডাৰ্ক স্পট আছে তাত মই কনচিলাৰ লগাই লৈছোঁ। আপোনাৰ যদি চকুৰ তলটো মোৰ নিচিনাকৈ ফুলি থাকে তেতিয়া এনেকৈ কনচিলাৰ লগাই ছেটিং পাউডাৰ লগালে সেই পাফিনেছখিনি অলপ কমকৈ ভিজিবল হয়। ব্লেণ্ডাৰডালেদি খুব ভালকৈ ব্লেণ্ড কৰি ল'ম। আজি বাৰু ভিডিঅ'টোত লাইটিংটো কেনেকুৱা পাইছে? আজি মই একদম নেচাৰেল লাইটত শ্বুটিং কৰিছোঁ, মানে মোৰ সন্মুখত এখন ডাঙৰ খিৰিকী আছে আৰু আগবেলাৰ সময়ত তাৰ পৰা যথেষ্ট পৰিমাণে লাইট আহে। কিন্তু সাধাৰণতে মোৰ ভিডিঅ'বিলাক মই পিছবেলা ৰেকৰ্ড কৰোঁ বাবে সেই লাইটখিনি নাপাওঁ। থেংকফুলি আজি মই অলপ সোনকালে ৰেকৰ্ড কৰিলোঁ। আণ্ডাৰ আইটো ব্ৰাইট দেখাবৰ বাবে এই ব্ৰাইটনিং কনচিলাৰটো ইউজ কৰিম। বহুত বেছিকৈ লগোৱা নাই কাৰণ আগৰ কনচিলাৰটোৱে অলৰেডি বহুতখিনি কাভাৰ কৰিছিলে। এই জেগাখিনি যাতে অলপ ব্ৰাইট দেখক সেইবাবেহে মই এই কনচিলাৰটো লগাইছোঁ। চকুৰ তলৰ এই জেগাখিনি যেতিয়া ব্ৰাইট হৈ থাকে তেতিয়া চকুৰ মেকআপটো আৰু ধুনীয়াকৈ ফুটি উঠে। সদায়ৰ দৰে মই কপালত, নাকৰ মাজত আৰু থুতৰিটো এই ব্ৰাইটনিং কনচিলাৰটো এপ্লাই কৰি লৈছিলোঁ। আৰু য'ত য'ত মই ব্ৰাইটনিং কনচিলাৰ এপ্লাই কৰিছিলোঁ তাত মই এই লাইট কালাৰৰ ছেটিং পাউডাৰটো এপ্লাই কৰিম কনচিলাৰখিনি ছেট কৰিবৰ বাবে। এতিয়া মই চকুৰ বাকী থকা মেকআপখিনি ষ্টাৰ্ট কৰিম, মানে লোৱাৰ লেশ লাইনৰ মেকআপখিনি। লোৱাৰ লেশ লাইনতো আমি সাধাৰণতে একেটা অৰ্ডাৰতে আই শ্বেড এপ্লাই কৰোঁ। ইয়াতো তেনেকৈ প্ৰথমে পিচি শ্বেডটো এপ্লাই কৰিলোঁ আৰু তাৰপিছত লাইট ব্ৰাউন শ্বেডটো এপ্লাই কৰিলোঁ আৰু শেষত এই ডাৰ্ক চকলেট শ্বেডটো এপ্লাই কৰিছোঁ। কিন্তু এনেকৈ এপ্লাই কৰিছোঁ যাতে প্ৰত্যেকটো শ্বেডৰে অলপ অলপ ভিজিবল হৈ থাকে। এনেকৈ লোৱাৰ লেশ লাইনৰ শ্বেডবোৰৰ লগত আপাৰ লিডৰ শ্বেডবোৰ জইন কৰিবলৈ নাপাহৰিব, নহ'লে মেকআপটো ইনকমপ্লিট দেখায়। ইয়াৰ পিছত চকুৰ ৱাটাৰ লাইনত কাজল লগাই ল'ম। যিহেতু আজি মই আইলাইনাৰ নলগাওঁ সেইকাৰণে কাজলডালেৰে মই চকুৰ ভিতৰৰ ফালেও আঁকি ল'ম। শেষত চকুৰ ইনাৰ কৰ্ণাৰত এই শিমৰি শ্বেডটো লগাই ল'ম। আইলাশেছখিনি কাৰ্ল কৰি মই মেবেলিনৰ এই ভলিউম এক্সপ্ৰেছ মাস্কাৰাটো লগাই ল'ম। ইয়াৰ পিছত মই ফলছ আইলাশেছো লগালোঁ, পেকৰ মিংক লেশ নাম্বাৰ 77। ব্ৰঞ্জাৰ, ব্লাছাৰ আৰু কণ্ট্ৰৰিঙৰ বাবে আজি মই এটা পেলেটেই ইউজ কৰিম, মেবেলিনৰ এই কণ্ট্ৰৰ পেলেটটো। ইয়াতে তিনিটা শ্বেড আছে, এই শ্বেডটো এতিয়া মই ব্ৰঞ্জিঙৰ কাৰণে ইউজ কৰিম আৰু এনেকুৱা এডাল ফ্লাফি ব্ৰাছ লৈছোঁ ব্ৰঞ্জিঙৰ কাৰণে। ব্ৰঞ্জাৰ লগাই মুখৰ হোল পেৰামিটাৰত মুখৰ শ্বেপটো ডিফাইন কৰিবৰ বাবে, গতিকে মই ফ'ৰ হেডত, চিক বোনছৰ তলত আৰু জ' লাইনত ব্ৰঞ্জাৰ এপ্লাই কৰিছোঁ। ইয়াৰ পিছত একেটা ব্ৰঞ্জাৰ কিন্তু সৰু ব্ৰাছ এডালত লৈ মই নোজ কণ্ট্ৰৰিঙো কৰি ল'ম।
আৰু এক্সেছখিনি মই স্পঞ্জডালেৰে ব্লেণ্ড কৰি ল'ম। এতিয়া ব্লাশাৰ লগাম। এই ব্লাশাৰটো মেট ব্লাশাৰ নহয়, ইয়াত শ্বিমাৰ পাৰ্টিকলছ আছে, গতিকে ব্লাশাৰ লগোৱাৰ পিছত হাইলাইটাৰ নলগালেও হৈ যায়। তথাপি মই মুখৰ হাই পইণ্টছবিলাকত এনেকৈ হাইলাইটাৰ লগাই ল'লোঁ। মুখৰ মেকআপ কমপ্লিট হৈ গৈছে, এতিয়া লিপষ্টিকৰ টাইম। লিপষ্টিকৰ বাবে আচলতে মোৰ আজি দুটা চইচ আছে আৰু মই কনফিউজ হৈ আছোঁ যে কোনটো শ্বেড মোৰ কাপোৰযোৰৰ লগত ভালকৈ মেটচ কৰিব। সেয়েহে আজি মই দুইটা শ্বেডেই লগাম আৰু আপুনি ডিচাইড কৰিব যে কোনটো শ্বেড লগাওঁতে বেছি ভাল লাগিছিলে। তাৰ আগতে শ্বেডকেইটা দেখুৱাই লওঁ। এইটো কালাৰ বাৰৰ লিপষ্টিক আৰু এইটো কমপ্লিট ৰেড আৰু মোৰ নেইল পলিচটোৰ লগত খুব ধুনীয়াকৈ মেটচ কৰিছে। আৰু ইয়াৰ পিছত যোনটো আছে সেইটো চুগাৰৰ লিকুইড লিপষ্টিক। আগৰ লিপষ্টিকটোতকৈ অকণমান ডাঠ, কালাৰটো ৰেড আৰু ব্ৰাউনৰ মিক্সাৰ বুলি ক'ব পাৰে। চ' মই পটককৈ কাপোৰযোৰ পিন্ধি আহোঁ আৰু তাৰপিছত লিপষ্টিকটো লগাই আপোনালোকক দেখুৱাম। কাপোৰযোৰ পিন্ধি ল'লোঁ, লগতে এডাল নেক পিচ পিন্ধি লৈছোঁ, খুব চিম্পল, মাৰ হয় এডাল মোৰ। আৰু এডাল মই অসমীয়া গহনাৰ খাৰু পিন্ধি লৈছোঁ। এইবাৰ লিপষ্টিকৰ ফালে আগবাঢ়ো। প্ৰথমে মই কালাৰ বাৰৰ এই ৰেড কালাৰৰ লিপষ্টিকটো লগাম। তাৰ আগতে ৰেড কালাৰৰ এই লিপ লাইনাৰটো লগাই ল'ম। এইটো ফাৰ্ষ্ট লুকটো, ৰেড লিপষ্টিক, ৰেড ফুড, ৰেড নেইল পলিছ, মোৰ বোধেৰে ৰেড কালাৰটো ভালকৈ শ্বুট কৰিছে। এইবাৰ চুগাৰৰ লিপষ্টিকটো লগাওঁ। মই ব্ৰাউন কালাৰৰ লিপ লাইনাৰ এডালেৰে লাইনিং কৰি ল'লোঁ। আচ্ছা, যদি কোনোবাই জানিব বিচাৰিছে যে মই আগৰ লিপষ্টিকটো ইমান কুইকলি কেনেকৈ ৰিমুভ কৰিলোঁ, আচলতে মই অলিভ অইল ইউজ কৰিছিলোঁ। ৱেট টিছু এখনত অলিভ অইল লগাই লিপষ্টিক ৰিমুভ কৰিলে খুব সোনকালে ৰিমুভ হয়। চ' আজিৰ লুকটো কমপ্লিট হ'ল। এই লিপষ্টিকটো ৰেডিও সমানেই ভাল লাগিছে। মই ডিচাইড কৰিব পৰা নাই যে এফালে ওলাই গ'লে মই এই দুটাৰ ভিতৰত কোনটো লিপষ্টিক লগাম। আপোনাৰ কোনটো লুক ভাল লাগিলে কমেণ্টত মোক নিশ্চয় জনাব। আৰু আজিৰ লুকটো চাই যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব আৰু কমেণ্টো কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি ল'ব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ বাই।